সমগ্র রাজ্যত বাল্যবিবাহৰ বিৰুদ্ধে মুঠ 4004টা গোচৰ পঞ্জীয়ন হৈছে। বাল্যবিবাহৰ বিৰুদ্ধে একচন হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ গোটেই অসমতে চলিব এই বাল্যবিবাহৰ বিৰুদ্ধে অভিযান। মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিলে বাল্যবিবাহৰ তালিকা কোন জিলাত কিমান আৰু বাল্যবিবাহত জড়িত পূজাৰী আৰু কাজীও যাব লাগিব জেললৈ। ৰাজ্যৰ ভিতৰত বাল্যবিবাহৰ শীৰ্ষস্থানত আছে ধুবুৰী জিলা। 370টাকৈ গোচৰ পঞ্জীয়ন হৈছে ধুবুৰী জিলাত। কোন জিলাত বাল্যবিবাহৰ কিমান গোচৰ পঞ্জীয়ন হৈছে চাওঁ আহক। বজালিত 132টা, বাক্সাত 153টা, বৰপেটাত 81টা, বিশ্বনাথত 98টা, বঙাইগাঁৱত 123টা, কাছাৰত 35টা, চৰাইদেউত 78টা, চিৰাঙত 54টা, দৰঙত 125টা, ধেমাজিত 101টা, ধুবুৰীত 370টা, ডিব্ৰুগড়ত 75টা, ডিমা হাছাউত 24টা, গোৱালপাৰাত 157টা, গোলাঘাটত 62টা, হাইলাকান্দিত 1টা, হামৰেণত 15টা, হোজাইত 255টা, যোৰহাটত 25টা, কামৰূপ জিলাত 80টা, কাৰ্বি আংলং জিলাত 126টা, কৰিমগঞ্জত 92টা, কোকৰাঝাৰত 204টা, লখিমপুৰত 32টা, মাজুলীত 44টা, মৰিগাঁৱত 224টা, নগাঁৱত 113টা, নলবাৰীত 171টা, শদিয়াত 85টা, শিৱসাগৰত 54টা, শোণিতপুৰত 60টা, দক্ষিণ হালমাৰাত 145টা, তামোলপুৰত 110টা, তিনিচুকীয়াত 73টা, ওদালগুৰিত 235টা বাল্যবিবাহৰ গোচৰ পঞ্জীয়ন হৈছে। উল্লেখ্য যে বাল্যবিবাহত জড়িত সকলো স্বামীক গ্ৰেপ্তাৰ কৰা হ'ব আৰু গ্ৰেপ্তাৰ হোৱাসকলক ধৰা হ'ব পস্কো আইনৰ অধীনত। অসম আৰক্ষীয়ে ইতিমধ্যে মুকলি কৰিছে এটা হোৱাটছএপ নাম্বাৰ। এই হোৱাটছএপ নাম্বাৰটো হৈছে 9132699735। আপুনি এই নম্বৰত কল বা হোৱাটছএপ যোগে দিব পাৰিব অভিযোগ। অহা কাইলৈ অৰ্থাৎ শুকুৰবাৰৰ পৰা গ্ৰেপ্তাৰ হ'ব ৰাজ্যৰ বহু বাল্যবিবাহ কৰোৱা স্বামী। এই কথা ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজহুৱাকৈ ঘোষণা কৰে। অসমত হাজাৰ হাজাৰ বাল্যবিবাহত আবদ্ধ হোৱা ব্যক্তি এৰেষ্ট হ'ব। অহাকালি ৰাতিপুৱাৰ পৰা নেক্সট 6-7 দিন হাজাৰ হাজাৰ মানুহ, হাজাৰ হাজাৰ যুৱক এৰেষ্ট হ'ব, বা যুৱক হওক মানুহ হওক যোনে বাল্যবিবাহ কৰিছিলে। আগত কৰাবিলাকো এৰেষ্ট হ'ব, এতিয়া কৰাবিলাকো এৰেষ্ট হ'ব। আৰু 14 বছৰৰ তলৰ ছোৱালীক যি বিয়া কৰাইছিলে বা বাচ্চা হৈছে তেওঁলোকক পস্কো এক্টত ধৰিব, গতিকে সেইটোৰ কাৰাদণ্ড যাবৰ জীৱন। অহাকালিৰ পৰা অসমত হাজাৰ হাজাৰ বাল্য বিবাহত আবদ্ধ হোৱা ব্যক্তি এৰেষ্ট হ'ব। আমি 4 বজাত মেৰা প্ৰেছ কনফাৰেঞ্চ, অহাকালি ৰাতিপুৱাৰ পৰা নেক্সট 6-7 দিন হাজাৰ হাজাৰ মানুহ, হাজাৰ হাজাৰ যুৱক এৰেষ্ট হ'ব, বা যুৱক হওক মানুহ হওক যোনে বাল্যবিবাহ কৰিছিলে।